প্রকৃতির বুকুত কিছুমান এনেকুৱা প্ৰাণী বা এনেকুৱা কিছুমান বস্তু আছে যিবোৰে মানৱ জাতিটোক সদায় প্ৰেৰণা দি যায়। তাৰ মাজত ঈগল চৰাই এটা অন্যতম। ঈগল চৰাইৰ জীৱনত তিনিটা ঘটনাৰ সন্মুখীন হয়, সৰল, জটিল আৰু পীড়াদায়ক। ঈগল চৰাইটোৱে কিন্তু নিজৰ জীৱনৰ সফলতাৰ কাৰণে পীড়াদায়ক পথটো অৱলম্বন কৰে আৰু তাৰ পৰাই ঈগল চৰাইৰ জীৱনৰ নতুন শুভাৰম্ভ হয়। তেনেহলে বলক এটা সিক্রেট কাহিনী লৈ আপোনালোক সকলোকে লৈ যাম। তো ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল জার্নি উইথ অরূপ। তো জার্নি উইথ অরূপর অন্য এটা নতুন ভিডিও লৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। বন্ধুসকল, যদি আগৰ ভিডিওবোৰ চাইছে তেনেহলে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আপোনালোকক। আৰু যদি চোৱা নাই তেনেহলে চাব, এইটো ভিডিও স্কিপ নকৰিব, শেষলৈ চাব, অলপ হলেও কিবা নজনা কথা এটা শিকিব পাৰিব। বন্ধুসকল, আমাৰ মানুহৰ জীৱনত কিছুমান এনেকুৱা মুহূৰ্ত আহি পৰে য'ত আমি কিছুমান সমস্যাৰ সন্মুখীন হ'ব লগা হয়, কিন্তু তাৰ মাজতো কিছুমান এনেকুৱা ব্যক্তি আছে, এনেকুৱা মানুহ আছে যিয়ে নিজৰ জীৱনৰ লগত অশেষ সংঘৰ্ষ কৰি নিজৰ জীৱন বাটত আগবাঢ়ি যায়। আৰু তাৰ মাজত কিছুমান এনেকুৱা ব্যক্তিও আছে যিয়ে নিজক ভৰসা নকৰে, নিজক বিশ্বাস নকৰে, নিজৰ ওপৰত বিশ্বাস নাই, আনক ভৰসা কৰি জীয়াই থাকিবৰ কাৰণে ইচ্ছা কৰে। সামান্য বেমাৰ আজাৰ হ'লে জীৱনত জীয়াই থকাৰ যিটো হেঁপাহ সেয়া হেৰুৱাই পেলায়, ভাবে মই আৰু জীয়াই নাথাকিম নেকি। আৰু আন কিছুমান ব্যক্তি আছে যিয়ে কাম এটা কৰাৰ আগত সেই কামটো সৰলেই হওক বা জটিলেই হওক, কামটো নকৰোঁতেই বিফল হোৱাৰ ভয়ত কামটো কৰিবলৈ ভয় কৰে। আৰু যেনিবা মানুহজনে কামটো কৰিলে আৰু কামটো কৰাৰ পিছত যদি বিফল হয়, বিফল হোৱাৰ পিছত মানুহজন হতাশাগ্ৰস্ত হয় আৰু ডিচিশ্যন ল'ব নোৱাৰা হৈ পৰে। মনত ৰাখিব এষাৰ কথা, পৃথিৱী সেইজনকহে সন্মান কৰে যে নিজৰ জীৱন কাহিনী নিজে ৰচনা কৰে। দুনিয়া উচিকো চেলাম কৰ্তা হে যো আপনি কলম খুদ লিখতে হে। অকল মানুহ জাতিটোৱে নহয়, প্ৰকৃতিৰ বহু এনে প্ৰাণী আছে যি মোৰ এই কথাখিনিৰ লগত সিহঁতৰ জীৱন কাহিনী প্ৰযোজ্য। বলক তেনেহ'লে এটা সৰু ষ্টৰী আৰম্ভ কৰোঁ যি আমাক জীয়াই থকাৰ প্ৰেৰণা দিব পাৰিব বুলি মই ভাবোঁ। পক্ষীৰ ৰজা এটা ঈগল চৰাইৰ কাহিনী, যাৰ আয়ুসীমা 70 বছৰ বয়স, যিয়ে পৃথিৱীৰ বুকুৰ পৰা বহু ওপৰত নিৰ্ভয়ে নিৰাপদে নিঃসংকোচে উৰিব পাৰে, যাৰ দৃষ্টিশক্তি ইমান অপৰিসীম, ইমান তীক্ষ্ণ যে বহু নীলগত থকা এটা টাৰ্গেট, এটা অবজেক্টক অনাহায়ে কৰায়ত্ত কৰিব পাৰে এই ঈগল চৰাইটোৱে। আৰু এনেকুৱা এটা পক্ষীৰ ৰজা ঈগল চৰাইৰ জীৱনটোলৈও 40 বছৰ বয়স অতিক্ৰম কৰাৰ পিছত কিছুমান এনেকুৱা সমস্যাৰ সন্মুখীন হয় যিবোৰ সমস্যা তাৰ দেহৰ 3টা বিশেষ অংগ দিনক দিনে বিকলাংগ হৈ যাবলৈ ধৰে। প্ৰথমে তাৰ পাখিবোৰৰ কথাকে কৈছোঁ, ইটোপাখি আন এটা পাখিৰ লগত সোমাই পৰে, দেহটো দিনক দিনে ভাৰী হৈ যায়, নিজকে আকাশত উৰিব পৰা ক্ষমতা হেৰুৱাই পেলায়, পাখিবোৰ ক্ৰমান্বয়ে তাৰ দুৰ্বল হৈ আহিবলৈ ধৰে। দ্বিতীয়তে তাৰ ঠোঁটৰ আগৰ অংশখিনি দিনক দিনে ভাজ লাগি যায়, চিকাৰ কৰি চিকাৰ খোৱাৰ যি ক্ষমতা সি হেৰুৱাই পেলায়, দিনক দিনে সি চাৰিওফালৰ পৰা দুৰ্বল হৈ আহিবলৈ ধৰে। পাখিৰ নিচিনাকৈ ভৰিৰ নখবোৰো তাৰ দিনক দিনে দীঘল হৈ যায় আৰু চিকাৰ ধৰি খোৱাৰ যি ক্ষমতা সেয়া সি হেৰুৱাই পেলায়। পক্ষীৰ ৰজা ঈগল হৈও তাৰ জীৱনলৈ যে এনেকুৱা ডাঙৰ কিছুমান সমস্যা আহিব পাৰে সি নিজে কল্পনা কৰিব নোৱাৰে। প্ৰতিটো প্ৰাণীয়ে জীৱনত সমস্যাৰ সন্মুখীন হয় আৰু সমস্যাৰ সমাধান মানে মৃত্যু নহয়। ঈগল চৰাইৰ জীৱনলৈ অহা 3টা সমস্যাৰ প্ৰথমটো হ'ল মৃত্যু। দ্বিতীয়তে শগুন চৰাইৰ দৰে আনৰ আহাৰ ভক্ষণ কৰি পৰজীৱী হৈ জীয়াই থকা। আৰু তৃতীয়টো হ'ল জটিল তথা পীড়াদায়ক। ভাবিলে ভয় লগা এটা শব্দ, পীড়াদায়ক। সি কিন্তু নিজকে নতুনকৈ এইখন পৃথিৱীত পক্ষীৰ ৰজা হৈ জীয়াই থাকিবলৈ কিন্তু পীড়াদায়ক তথা জটিল পথটোক অৱলম্বন কৰে। তাৰপিছত আৰম্ভ হয় তাৰ জীৱনৰ আচল সংগ্ৰাম, আচল কাহিনী। যেনি তেনি কেনেবাকৈ দুৰ্বল দেহটোৰে উৰি ঈগল চৰাইটোৱে পাহাৰৰ কোনোবা নিৰাপদ স্থানত নিজকে আশ্ৰয় দিয়ে। পক্ষীৰ ৰজা ঈগল, যি সৰু ডাঙৰ কোনো প্ৰাণীক ভয় নকৰে, কেয়াৰ নকৰে, তেনেস্থলত সি তাৰ নিজৰ দেহৰ সাল সলনিৰ কাৰণে নিৰাপদ স্থানক নিজকে সুৰক্ষা দিয়ে। 6 মাহ এটা পৰিক্ৰমা, যি অতিক্ৰম কৰাটো তেনে কঠিন, তেনে কষ্টকৰ। আৰম্ভ হয় তাৰ জীৱনৰ কঠিন সময়ৰ। ফাৰ্ষ্ট সি তাৰ নিজৰ অত্তক পাহাৰৰ শিলত মাৰি মাৰি ভাঙি পেলায়। নিজৰ অৰ্থ নিজে ভাঙি পেলোৱাটো কিমান কঠিন, কিমান কষ্টকৰ, কিমান পীড়াদায়ক এটা চৰাইৰ বাবে সেয়া আপোনালোকে এবাৰ কল্পনা কৰি চাওক। একেধৰণে সি ভৰিৰ নখবোৰো ভাঙি পেলাবৰ কাৰণে চেষ্টা কৰে।
ভরির নখ আর ওহত নতুনক অহাল অপেক্ষা করে আর যেতাই নতুনক ওহত আর ভরির নখবুর আহি যায় তারপর তার দেহত থাকা অপ্রয়োজনীয় যব গধুর পাখি আছিল সেইবর হি এটা এটাক খুলি পেলায়। ছমাহর এটা পরিক্রমা 150-160 দিনের একটা পরিক্রমা অপেক্ষা করে নতুনক পাখিব গজার পিছত ইগল চরাইটে পায় একটা নতুন জীবন, নতুনক জিয়াই থাকার উদ্যম, বাকি থাকা 30টা বছর পক্ষীর রজা হয়ে সন্মানে জিয়াই থাকার একটা আশা, একটা হেঁপাহ নতুনক তার জীবনলে আহে। আপনাদের বিশ্বাস করক, ভগবানে সেই সকল ব্যক্তিক সহায় করে, মানুষে সেই সকল ব্যক্তিক ভাল পায়, সন্মান করে, যখন ব্যক্তি নিজক ভাল পায়, নিজক বিশ্বাস করে, নিজের উপর ভালপয়া আছে, যৈর্য ধরবা শক্তি আছে, আর সফল সেই সকল ব্যক্তিহে হয় যে বহু বিপদের পিছতো ধৈর্য ধরে নিজকে কন্ট্রোল করে পৃথিবীত জিয়াই থাকে। সে কইছো আপনার ইগল চরাইর নিচি শারীরিকভাবে মানসিকভাবে শক্তিশালী হওয়ার কারণে চেষ্টা করক। ইগল চরাইটির দরে নিজের দেহক ক্ষতি করে আপনার লাভালাভ করার কারণে মানে কোয়া নাই, কিন্তু ধৈর্য ধরবলে চেষ্টা করক, অপেক্ষা করবলে চেষ্টা করক। ধৈর্যর ফল সদায় মিঠা, ধৈর্য ধরবলে এদিন পৃথিবীকে জয় করব পারি। শুনক, সামান্য দুর্বল হলে, কেতিয়াবা সামান্য বিফল হলে কেতিয়াও হার মানি না যাব। বেমার আজার হলে, সৰু সুৰা বেমার আজার হলে মেডিসিন বা ডক্টরের পরামর্শ লওয়ার আগত মানসিকভাবে শক্তিশালী হোক, যাতে বেমারে আপনার দুর্বল করব নয়, কথাবর মনত রাখব। যদি সচাকে যদি ভিডিওটি চাই ভাল লাগিছে, যদি অন্তিমলে চাইছে তেনেহলে প্লিজ লাইক, কমেন্ট আর শেয়ার করবলে না পাহরিব। মোর ভিডিওটি যদি সচাকে ভাল লাগিছে তেনেহলে চ্যানেলটি সাবস্ক্রাইব করবলে না পাহরিব। জয় অসম।